ডিব্ৰুগড় বকুল পাইছোঁ। মই আজি যোৱা অক্টোবৰ আৰু অক্টোবৰ নৱেম্বৰ দুটা মাহে মই ইমানেই অসুখ হৈছিলোঁ। মই ক'ত বেজ বেজালি ডক্টৰ কি আনকি হাৰ্টৰ ডক্টৰ মেডিচিনৰ ডক্টৰ প্ৰত্যেককে দেখুৱালোঁ। লাষ্টত ঘৰৰ মানুহেও মোক এৰি দিলেগৈ, ক'লে যে কি তাই মিছা কথা কৈছে, মিছাকৈ কয়, আজি ইটো কালি ইটো। এতিয়া ডক্টৰ এতিয়া দেখুৱাই আহোঁগৈ, ইজনক বেজ এজনক দেখুৱাওঁগৈ, ইজনে কয় যাদু কৰিছে, যিয় কয় আকৌ ইফালে যাওঁ দুদিন ভাল পাওঁ, আকৌ কয় আকৌ ইজন বেজৰ ওচৰলৈ লৈ যায়, তেওঁক কয় যাদু কৰিছে, কিবাকিবি কৰি দিয়ে, আকৌ ভাল হয় দুদিন ভাল হয়, আকৌ ৰাতিপুৱা আহোঁ আকৌ গধূলি ডক্টৰৰ ওচৰলৈ লৈ যায়। তাৰপিছতে তেনেকৈ দুটা মাহ একেবাৰে পগলাৰ নিচিনা হৈ আৰু বেমাৰ আজাৰত ঘূৰি ফুৰিলোঁ। ডিচেম্বৰ মাহৰ 1 তাৰিখে প্ৰভু পৰিচাৰ্যিকা কৰি থকা এগৰাকী মানুহ পালোঁ। তাই ক'লে প্ৰভু যিশু প্ৰাৰ্থনা কৰ, তেওঁ পৰিচাৰ্যা কৰা। তেতিয়া মই তেওঁ মোক কেইবাটাও এইটো মণ্ডলীয়ে মণ্ডলীয়ে লৈ প্ৰাৰ্থনা কৰিলে। তাৰপিছত মই ভাল পালোঁ, তেওঁৰ পৰা গুচি গ'লোঁ। তাৰপিছতে দেখিছোঁ প্ৰভুৰ যিটো নেকি মোবাইলত যিটো ইউটিউবত দেখি আছে, তাৰপিছত দেখি মই আগতে 10 দিনত মই ভাল পাই গ'লোঁ। যোৱা ডিচেম্বৰ মাহৰ 1 তাৰিখৰ পৰা 10 তাৰিখৰ ভিতৰলৈকে ভাল পালোঁ। ভাল আকৌ ঘৰলৈ যেতিয়া গুচি গ'লোঁ, লৈ গ'ল সেই মানুহজনে, লৈ যোৱাৰ পিছত আকৌ সেই একেই অৱস্থা। তাৰপিছতে যেতিয়া মোবাইলত পালোঁ, মানুহজনে মোবাইলত হেৰি আনি দিলে, চালোঁ প্ৰভু একেবাৰে কাণতে লৈ লৈ শুনি শুনিয়ে বহুত ভাল পালোঁ। 10 দিন এনেকৈ গ'লগৈ। তাৰপিছত আজি মোৰ প্ৰথম সাক্ষ্য হ'ল, মই যিটো প্ৰাৰ্থনা শুনি ভাল পাইছিলোঁ, মই কৈছিলোঁ এদিন পবিত্ৰ গৃহলৈ মই যদি যাওঁ তেতিয়া প্ৰভুক মই সেই নাগামী গীতটো গাবলৈ ক'ম বুলি কৈছিলোঁ। আজি সেইটো মোক প্ৰভুৱে শুনিলে। মই যেনে গানটো শুনি মই ভাল পাইছিলোঁ। তাৰপিছত প্ৰভুক মই এদিনো লগ কৰা নাই। বৰদিনৰ আগৰ শুকুৰবাৰটোত আহিছিলোঁ, প্ৰভুৱে অকল প্ৰাৰ্থনা কৰি দিলে আৰু আমি গুচি গ'লোঁ। তাৰপিছত বৰদিনৰ দিনাখন আহিলোঁ। তাৰপাছত বৰদিনৰ পিছৰ সেই দেওবাৰ দিনটোতহে আহিলোঁ, আহি প্ৰাৰ্থনা কৰিলোঁ আৰু গুচি গ'লোঁ। তাৰপৰা মই সদায় প্ৰাৰ্থনা কৰোঁ, এতিয়া প্ৰভু ওচৰত পামগৈ, আজি মই সেই লঘোণ ব্ৰত দিম। আৰু মোৰ এটা সাক্ষ্য আছে, প্ৰভুৱে কৈছিলে যদি তুমি ঈশ্বৰক বিশ্বাস কৰা তোমাৰ হৃদয়ত কথা ক'ব, তেতিয়া মই যেতিয়া পূজা পাঠ কৰিছিলোঁ, ঘৰত থাপনা আছিলে পূজা কৰা, ক'লে তুমি এইবোৰ বিসৰ্জন দিয়া, তেতিয়াহে তোমাৰ মই মানুহজনৰ হৃদয়ত কথা ক'ম এনেকৈ ক'লে। তেতিয়া মই গোটেইখিনি গৈ কিনে বিসৰ্জন দিলোঁ, লাহেকৈ ক'লোঁ যে কি মই সত্য ঈশ্বৰ প্ৰভু যীশুক পালোঁ আৰু তোমালোকক মই আৰু নুপুজোঁ তেনেকৈ বুলি কৈ কিনে মই গুচি আহিলোঁ। তাৰপিছতে সেইদিনা গ'ল, সেনেকৈ গৈ আছে, দিনবোৰ গৈ আছে, 2-3 দিনকৈ প্ৰভু প্ৰাৰ্থনা শুনি শুনি ভাল হৈ গৈ আছোঁ। আকৌ ক'লে যে কি তোমাৰ বেমাৰটো ভাল হ'ব, কিন্তু তুমি 6 বাৰ পানীত ডুব মাৰিব লাগিব বুলি ক'লে, নদীত ডুব মাৰিব লাগিব বুলি ক'লে। তাৰপিছত মই এতিয়া গা ধুব নোৱাৰোঁ, পানী চুবই নোৱাৰোঁ, মই কেনেকৈ পানীত ডুব মাৰিম, সেইটো ভাবি ভাবি। তাৰপিছত প্ৰভুৱে যেতিয়া মোবাইলত কৈছে তুমি পাপ স্বীকাৰ কৰা, পানীত বাপ্তাইজিছ হোৱা, মোবাইলত শুনি বাইবেল পঢ়ি তেতিয়া ক'লোঁ। তেতিয়া আৰু পৰিচাৰিকা মোৰ পেহী সুধিলোঁ, কৈছে তোমাৰ পাপ আছে, পাপ স্বীকাৰ কৰা। তেতিয়া মই সেই কান্দি কান্দি প্ৰাৰ্থনা কৰি কৰি ঘৰতে দুদিন লঘোণ ব্ৰত দিলোঁ, অলপ ভাল হ'ল। তাৰপিছতে যোৱা শুকুৰবাৰে আহিম, বিহু পিছৰ শুকুৰবাৰত মই আহিম বুলি ক'লোঁ, সাক্ষ্য দিবলৈ আহিম বুলি ফোন কৰিছিলোঁ। মেন্সৰ পিৰিয়ড হ'ল। এনেকুৱাকৈ গৈছে মুঠতে মই অকল হে প্ৰভু মোক ভাল কৰি দিয়া, প্ৰভুৱে যেনেকৈ কৈছে। তাৰপিছত ৰাতি সপোনত কি হ'ল, সপোনত প্ৰভুৱে কি কৰিলে, মোৰ একদম হাতত পূৰা, প্ৰভুৱে নহয় বেলেগে মোক পূজা কৰিবলৈ বুলি হাতত পূৰা হেন্দু সানি দিছে। তুমি মোৰ ঘৰত বহুত যাদু মন্ত্ৰও কৰিলে, মোক বহুত কোচ কৰিলে, কিন্তু সেইদিনাখন কৈছে তুমি এনেকৈ হাতত পূজা মানে সানি দিছে, তুমি ইয়াতে দেৱী সেৱা পূজা কৰা। তাৰপিছত মই কৈছোঁ মই মৰি যাম, তথাপিও মই পূজা নকৰোঁ, মই কেতিয়াও পূজা নকৰোঁ, মা দেউতা মোক কোনোবা মোৰ লগত গৈছিল চাগে, তেতিয়া মই কৈছোঁ মই পূজা নকৰোঁ। তাৰপিছত মোৰ সন্মুখত প্ৰভু খুব মানে গুৰুদেৱ খুব সন্মুখত আছে, গুৰুদেৱে মোৰ সন্মুখত থাকি কিনে কিবা প্ৰাৰ্থনা কৰি দিলে আৰু গুৰুদেৱে কৈছে পানী গৰম পানী অকণমান দিয়া বুলি কৈছে। মই তেতিয়া মোৰ হিতনবোৰ সদায় মই ফ্লাক্সত গৰম পানী থৈ দিওঁ, তেতিয়া মই গুৰুদেৱৰ হাতত ফ্লাক্সটো দিছোঁ। তাৰপিছত গুৰুদেৱে ফ্লাক্সটো ল'লে, লোৱাৰ পিছতে আৰু পানী খালে নাখালে মই গম নাপাওঁ, ৰাতিপুৱা ইমানেই বেয়া গাটো। তাৰপৰা গুৰুদেৱে পটকৈ মনত পৰিলে, গুৰুদেৱে আজি মোৰ ফ্লাক্সটো চুলে, গুৰুদেৱে আহিলে, মই ফ্লাক্সৰ পানী খাই মই ৰাতিপুৱা আজি উঠিলোঁ আৰু উঠিলোঁ।
আজিলৈকে সেই সুস্থ। মই সেই প্ৰাৰ্থনা কৰিছোঁ কেতিয়া গুৰুদেৱ ওচৰত চৰণ চুব পাওঁ আৰু কেতিয়া মই সাক্ষ্য দিব পাওঁ, সাক্ষ্য দিলে মই ভাল পাম তেনেকৈ বুলি মই আছোঁ। আজি মই এই লঘোণ প্ৰাৰ্থনা দিম তিনিদিনীয়া আৰু থাকি যাওঁ। সেই গুৰুজনলৈ মোৰ কোটি কোটি প্ৰণাম জনাইছোঁ আৰু প্ৰভু যীশুক মই শতকোটি ধন্যবাদ জনাইছোঁ। Hosina